রূপহী হাটৰ কোচগাঁও আৰক্ষীৰ ড্ৰাগছৰ বিৰুদ্ধে অভিযান। অভিযানত আটক ড্ৰাগছ সৰবৰাহকাৰী মহিলা ৰমিছা খাতুন। ৰমিছা খাতুনৰ স্বামী আবু শ্বহীদ ওরফে বুঢ়াৰ সৈতে মিলি দুয়োজনে দীৰ্ঘদিন ধৰি চলাই আহিছিল ড্ৰাগছৰ ৰমৰমীয়া ব্যৱসায়। অবশেষত ৰূপহী হাট আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰে ৰমিছা খাতুন নামৰ মহিলাগৰাকীক। ধৃত ৰমিছা খাতুনৰ পৰা উদ্ধাৰ কৰে 9টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। অধিক তথ্যৰ বাবে আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। মুহূৰ্তৰ পৰা জানিব পাৰিলোঁ যে এজন আমাৰ কোচগাঁৱৰ হয় এজন মহিলা ৰমিছা খাতুন, হাজবেণ্ডৰ নাম আবু শ্বহীদ। তেওঁ আজি কিছুদিন ধৰি ড্ৰাগছৰ এটা মানে ব্যৱসায় চলাই আছে। সেয়ে আমি আজি তেওঁৰ ঘৰত মানে ৰেড কৰাতে তেওঁ আমি হাতিলতে কৰায়ত্ত কৰোঁ আৰু তেওঁৰ জিম্মাৰ পৰা আমি 9টা প্লাষ্টিকৰ কণ্টেইনাৰ আমি উদ্ধাৰ কৰোঁ আৰু য'ত আমি 0.074 আমি ছাবছেক্টেড হিৰইন আমি ৰিকভাৰ কৰোঁ আৰু জব্দ কৰোঁ। এতিয়া অভিযান চলিয়ে থাকিব পাৰোঁ? আমাৰতো অভিযান চলি আছে, কণ্টিনিউ চলি আছে। ৰূপহী হাটৰ কোচগাঁও আৰক্ষীৰ ড্ৰাগছৰ বিৰুদ্ধে অভিযান। অভিযানত আটক ড্ৰাগছ সৰবৰাহকাৰী মহিলা ৰমিছা খাতুন। ৰমিছা খাতুনৰ স্বামী আবু শ্বহীদ ওরফে বুঢ়াৰ সৈতে মিলি দুয়োজনে দীৰ্ঘদিন ধৰি চলাই আহিছিল ড্ৰাগছৰ ৰমৰমীয়া ব্যৱসায়। অবশেষত ৰূপহী হাট আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰে ৰমিছা খাতুন নামৰ মহিলাগৰাকীক। ধৃত ৰমিছা খাতুনৰ পৰা উদ্ধাৰ কৰে 9টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। অধিক তথ্যৰ বাবে আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। মুহূৰ্তৰ পৰা জানিব পাৰিলোঁ যে এজন আমাৰ কোচগাঁৱৰ হয় এজন মহিলা ৰমিছা খাতুন, হাজবেণ্ডৰ নাম আবু শ্বহীদ। তেওঁ আজি কিছুদিন ধৰি ড্ৰাগছৰ এটা মানে ব্যৱসায় চলাই আছে। সেয়ে আমি আজি তেওঁৰ ঘৰত মানে ৰেড কৰাতে তেওঁ আমি হাতিলতে কৰায়ত্ত কৰোঁ আৰু তেওঁৰ জিম্মাৰ পৰা আমি 9টা প্লাষ্টিকৰ কণ্টেইনাৰ আমি উদ্ধাৰ কৰোঁ আৰু য'ত আমি 0.074 আমি ছাবছেক্টেড হিৰইন আমি ৰিকভাৰ কৰোঁ আৰু জব্দ কৰোঁ। এতিয়া অভিযান চলিয়ে থাকিব পাৰোঁ? আমাৰতো অভিযান চলি আছে, কণ্টিনিউ চলি আছে। নগাঁৱৰ পৰা বিভূতি বৰা ৰিপৰ্ট, মাই নিউজ এনি।